veig, cabó. Gopi sent molt a l'obra. Gopor, cabó. Nachau. Pesap, cabó, niki. Nachau. Aru, teig. Teig, cabó. Cam. কথা কিনি শুনি আপোনাৰ অসজমি অনুভৱ হ'ল নেকি অথবা খোৱাপাতৰ পৰা উঠি যাব মন গ'ল নেকি তেজ ৰঙা তেজ কেঁচা তেজ হয়তো মিঠাই তেজ নাৰীৰ তেজ পুৰুষৰ তেজ খাব আপুনি আপুনি তেজ কিয় নাখাব নিশ্চয় খাব আপুনি জানো খন্তনিৰ কৰৰ নামত কৃষকৰ তেজ খোৱা মহাজন নহয় আপুনি জানো ধৰ্মপুৰৰ ভোট খুজি তেজ খোৱা এম এল এ নহয় আপুনি জানো জাতিৰ নেতা নহয় সংশোধনী বিধায়কৰ নাম অসমীয়াৰ তেজ খোৱা একো একোজন তেজ পিয়া আপোনাকতো চাহে ব্ৰেণ্ডেড তেজহে লাগে বাৰীদৰ গুদামত জাতিৰ পাৰ্টীৰ সেই অফাৰ কৰিবলৈ অন্যৰ ঘৈণীয়েকৰ সৈতে কেতিয়াবা কেতিয়াবা মোৰো মন যায় এই দালালবোৰৰ তেজ খাবলৈ খানা পাৰাত মাল্টি নেশ্যনেল কোম্পানী খুলিবলৈ তেজ খালে নিচা ধৰে হাফ এটাৰ দাম কিমান তেজৰ নিচা কিজন মমতাৰ সেন্দুৰ মোচাগত হিচাপ লিখিব কোনে তেজে কিয় ৰং খালি এয়া কেৱল সীমান্ত কৰিহে জানে।